Hello friends, মই আজি পাস্তা সম্পূৰ্ণ নতুন ৰেচিপি আপোনালোকৰ লগত শেয়াৰ কৰিম। মই একেবাৰে নিজৰ ষ্টাইলত বনাইছো। ভিডিওটো যদি ভাল লাগে লাইক দিব। মোৰ চেনেলত যদি নতুন আহিছে প্লিজ সাবস্ক্ৰাইব কৰিব। তেতিয়ালৈ ভিডিওটো ষ্টাৰ্ট কৰো। পাস্তা বনাবৰ কাৰণে প্ৰথমে এটা বাটিত 250 গ্ৰামছ পাস্তা লৈ ললো। এটা ডেক্সিত অলপমান পানী গৰম হ'বলৈ দিম। পাস্তাখিনি যাতে ডুবি যায় সিমানখিনি পানী দিব লাগিব। পানীত এচামুচ নিমখ দিম আৰু পানীখিনি উতলিবলৈ দিম। এতিয়া পানীখিনি উতলি গৈছে। ইয়াত মই পাস্তাখিনি দি দিম, লৰাই দিম আৰু 5 মিনিট সময় কুক কৰিম। 5 মিনিটতকৈ বেছি সময় কুক কৰিব নালাগে। এতিয়া পাস্তাখিনি জালি চামুচৰ সহায়ত পানীৰ পৰা বাটিত উলিয়াই থম। নেক্সট মই এখন ফ্ৰাইং পেন হাই ফ্লেমত গৰম হ'বলৈ দিম। 2 চামুচ ৰিফাইন অইল দিলোঁ। গোটেই পেনখনত অইলখিনি স্প্ৰেড কৰি দিলোঁ আৰু অন্য এটা বাটি ল'লোঁ। তাত 3টা কণী ভাঙি ল'লোঁ। তাত 1/4 চামুচ নিমখ দিলোঁ, 1/4 চামুচ জালুকৰ গুড়ি দিলোঁ। হুইস্কাৰ দি ভালদৰে মিক্স কৰি ল'লোঁ। আপোনালোকে চামুচেৰেও মিক্স কৰিব পাৰিব। এতিয়া গেছৰ ফ্লেমটো ল' কৰি দিম আৰু কণীখিনি পেনত দি দিম। গেছৰ ফ্লেমটো ল' কৰি ৰাখিব নহ'লে কণীখিনি জ্বলি যাব পাৰে। এতিয়া ওপৰত বইল পাস্তাখিনি অলপ অলপকৈ দি দিম। সমানে কণীৰ ওপৰত মিলাই দিম। মই পাস্তা প্ৰায় 100 গ্ৰাম মানহে দিলোঁ। আপোনালোকে কণী হিচাপে পাস্তাখিনি বেছি কমকৈ দিব পাৰিব। এতিয়া স্পেচুলা দি অলপমান হেঁচি দিম যাতে কণীৰ ওপৰত লাগি ধৰে। নিমখ আগতে দিছোঁ, গতিকে মই এতিয়া 2 পিঞ্চমান নিমখ ওপৰত ছটিয়াই দিম। নিমখ আপোনালোকৰ টেষ্টৰ হিচাপে দিব পাৰিব। এতিয়া পাস্তা মছলা 2 চামুচমান সমানে চাৰিওফালে ছটিয়াই দিলোঁ। জালুকৰ গুড়ি 2 পিঞ্চমান দি দিলোঁ। অলপমান চিলি ফ্লেক্স দিলোঁ। আপোনালোকে বেছি জ্বলা খালে বেছিকৈ দিব পাৰিব। এতিয়া চীজ স্লাইচ কেইপিচমান ওপৰত দি দিম। গোটেইখিনি কভাৰ কৰাকৈ চীজখিনি দি দিলোঁ। চাওক ঢাকন মাৰি 2 মিনিট সময় কুক কৰিম যাতে চীজখিনি মেল্ট হৈ যায়। ফ্ৰেণ্ডছ, আহকচোন এতিয়া পাস্তাত দিবৰ বাবে চচখিনি ৰেডি কৰি লওঁ। চচৰ কাৰণে এটা বাটিত ভেজ মেয়নিজ 4 চামুচমান লৈ ল'লোঁ। ইয়াত 4 চামুচ টমেটো চচ দি মিক্স কৰি ল'ম আৰু অন্য এটা বাটিত 4 চামুচ মেয়নিজ দিলোঁ আৰু তাৰ লগত ধনিয়া চাটনি 5 চামুচমান দি মিক্স কৰি দিলোঁ। ধনিয়া চাটনিখিনি মই ঘৰতে বনাই লৈছিলোঁ। তাত দিছিলোঁ ধনিয়া পাত, নহৰু, কেঁচা জলকীয়া, নিমখ আৰু নেমু ৰস দি গ্ৰাইণ্ড কৰি লৈছোঁ। এতিয়া চাওক চীজখিনি মেল্ট হৈ গৈছে আৰু পাস্তাখিনিত লাগি ধৰিছে। এতিয়া ছাইডত চামুচ দি হেঁচি দিলে পেনৰ পৰা এৰি আহিব আৰু ডিছ আউট কৰি ল'ব পাৰিব। ফ্ৰেণ্ডছ, মই কিন্তু পেনখনতে ৰাখি দিলোঁ। এতিয়া প্ৰথমে ৰেড চচখিনি চাৰিওফালে ঘূৰাই ঘূৰাই দি দিলোঁ। তাৰপিছত গ্ৰীণ চচখিনি দিলোঁ। চাওক পাস্তাখিনি পিজ্জা যেন দেখাত লাগিছে, কিন্তু খাবলৈ বহুত টেষ্টি হৈছিল আৰু খুব ইজি হয় বনোৱাত। সম্পূৰ্ণ নতুন ৰেচিপি ট্ৰাই কৰি চাব। আজিলৈ ইমানে। থেংকছ ফৰ ৱাচিং।